Hello everyone, Sabi's Lifestyle Assam channel or another recipe video le apunalokok swagotom janaisu. Aji moi apunalokok osorole loi aisu amlet curry recipe tu. Ekebare easy recipe hoy. Apunaloke totkhonate ei recipe tu bonai khwat lobo pare. Tetia hole bolok moi ei recipe tu kenekoi bonalu video tu majole agbahu. Potomote ami mosola khini sawa ho. Moi ealusu adha chamus haldi powder, adha chamus kashmiri red chili powder, adha chamus dhania powder, adha chamus garam masala powder, adha chamus jeera powder aru khwad onukori nimok. Eta medium size or bilahi edore horu horu kati loisu. Ia duta medium size or piyaz kati lolu. Ia ek chamus ada nohor bota. Etia moi eta patrot sarita dim edore bhangi lom. Ekhini amlet kori lobo lagibo. Edore bhangi lobo. Etia ekhini bhalore moi ghuti loisu. Edore ghuti lobo. या এখন পেনত মই এয়া এক চামচ জুখে তেল দিছো এতিয়া মই জিখিনি ডিম ভাঙি ৰাখিছিলো হেখিনি ইয়া দি দিছো এখিনি এটা আমলেট বনাই লব লাগিব মই এখিনি বনাই হৈ গৈছে আমলেটটো এখিনি ৰাখি দিলো এতিয়া বেলেগ এখন কেৰাহিত মই ইয়া 2 চামচ জুখে তেল দিলো এতিয়া মই ইয়াত আধা চামচ ইয়া জিৰা দিছো গুটা জিৰাটো ইয়া 2 খিলা মই ইয়া তেজপাত দি দিছো এতিয়া দুটা লং দুটা ইলাইচি আৰু এটুকু ডালচেনি দি দিছো এতিয়া যিখিনি কেঁচা পিয়াজ আছিল হেখিনি দি দিছো এতিয়া মই আদা নহৰু পেষ্টটো দি দিছো এতিয়া এখিনি 2 মিনিটৰ কাৰণে মই ভাজি লম এ 2 মিনিটৰ পিছত মই বিলাহীখিনি দি দিছো এতিয়া বিলাহীখিনি ভালদৰে গলি নোযোৱালৈকে মই ফ্ৰাই কৰি লম এখিনি ভালদৰে গলিব লাগিব বিলাহীখিনি গলে মানে মই আমলেট যেটু কৰি ৰাখিছিলো হেতু কাটি লম এটা মই আমলেটটো এডৰে সাইজত কাটি লম ইয়া মই কাটি হৈ গৈছে এতিয়া মই বিলাহীখিনি গলিলে দেখিছেনে এতিয়া মই ইয়াত যিখিনি মছলা ৰাখিছিলো সেই গুটেখিনি দি দিছো এটা মছলাখিনি দি মই ইয়া 3 মিনিট ফ্ৰাই কৰি লম মছলাখিনি দেই যাবলৈ নিদিব এডৰে লৰাই থাকিব এতিয়া মই পানীখিনি এড কৰি দিছো ইয়া মই আধা গ্লাছ পানী দিছো এতিয়া এখিনি ভালদৰে মই উতলাই লম 5 মিনিট মান এয়া মই উতলিছে এতিয়া মই যিখিনি আমলেট কৰি ৰাখিছিলো হেখিনি দি দিম ইয়াত এটা গুটি আমলেটখিনি মই ইয়াত দি দিছো আজি যদি কোনোবা নতুনকৈ বন্ধু বান্ধৱে মোৰ ভিডিঅ' চাই আছে তেতিয়া হলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশন সমূহ আপোনালোকে পোনপটমে পাই থাকিব এতিয়া মই এখিনি 15 মিনিটৰ কাৰণে ঢাকন মাৰি ৰাখি দিম এয়া মোৰ হৈ গৈছে আমলেট কাৰী ৰেডি বহুতে টেস্টি লাগে আৰু অতি কম সময়ৰ ভিতৰতে বনাই খাব পাৰি তেতিয়া হলে ভিডিওটো চাই কেনে পালে হেহত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব আকৌ আহিম নতুন নতুন ভিডিও সমূহ লৈ তেতিয়ালৈকে বাই বাই